হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে কেনেকৈ নৰেগাৰ লেবাৰ আৰু মিস্ত্ৰীৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো উলিয়াব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'সমূহো পাবৰ বাবে বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব, অ'পেন কৰি তাত চাৰ্চবাৰ চাৰ্চ কৰিব নৰেগা বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ ওপৰত যোনটো লিংক আহিব প্ৰথম নেশ্যনেল এমপ্লয়মেণ্ট গ্ৰেজুৱেট, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে তাত পে স্কুল কৰিব, তললৈ স্কুল কৰিব, স্কুল কৰিব, তাত স্কুল অলপ কৰিব, স্কুল কৰি তলত চাব কুইক এক্সেছ বুলি আছে, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ছটা অপশ্যন খোল খাব, তাৰপৰা একদম লাষ্টৰটো ছয় নম্বৰটো যোনটো আছে ষ্টেট ৰিপৰ্টছ, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে ষ্টেটটো ছিলেক্ট কৰি ল'ব, ক'ব ইয়াৰ যোনটো এইটো কৰি ল'ব, যিটো আমাৰ আসাম, মই আসামটো ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনালোকৰ লেফ্ট চাইডে চাব, ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব কৈ আছে, যাৰ যোনটো ছিলেক্ট কৰি ল'ব, আমাৰতো ধেমাজি হয়, ধেমাজিত ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনালোকৰ ব্লকটো ছিলেক্ট কৰি ল'ব, যাৰ যোনটো হয় সেইটো কৰি ল'ব, ব্লকটো কৰিলোঁ, ব্লকটো ছিলেক্ট কৰি ল'ম। তাৰপিছত আপোনালোকে ৰাইট চাইডত তলৰ ফালে আহি যাব, ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি আছে, তাত ক্লিক কৰি দিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এটা লিষ্ট খোল খাব, তাৰ পৰা আপোনালোকে চাব পাৰে অন আনস্কিল্ড ৱেজেছ বুলি আছে, ৰঙাকৈ চাই পাই আছে আপোনালোকে, ৰঙাকৈ আপোনালোকে চাই যোনটো এইটোত ক্লিক কৰি দিব, ৰঙাটোত। আপোনালোকৰ ওচৰত লিষ্ট আহি গ'ল, এতিয়া আপোনালোকৰ নম্বৰটো চাই ল'ব, নম্বৰটো চাই বুলুনটো ক্লিক কৰি দিলে আপোনালোকৰ ওচৰত লিষ্টখন খোলকাই আহিলে। এয়াই হ'ল আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ। আশা কৰিছোঁ ভিডিঅ'টো ভালে পাইছে, পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ। ধন্যবাদ।